Bolero চাওক একদম ইঞ্জিন ওকে চাওক ফ্রন্ট লুক চাওক ডিজেলৰ ন ডিজেলৰ প্ৰাইস কিমান ৰাখিছে মোটামুটি 1.5 লাখ আৰু ফাইনান্স কৰিলে ডাউন পেমেন্ট কিমান দিব লাগিব 80,000 টাকা দিলে আহি যাব যদি আপোনালোকে দেখা পায় যে ইঞ্জিনৰ কিবা কাম ওলাইছে আপোনালোকে যিখিনি টকা দি গাড়ী লৈছিল গাড়ী আহি দি থৈ যাব টকা আপোনালোকক ৰিটাৰ্ণ কৰি দিব সুইফট 1 লাখ টাকা দিলে লৈ যাব বন্ধুসকলকে মেকমে ইউটিউব চেনেল মোৰ বেক সাইডে আপোনালোকে দেখা পাই আছে বিভিন্ন ধৰণৰ চাৰিচকীয়া বাহন আজি আমি এইখন শ্বৰুমত থকা চাৰিচকীয়া বাহনৰ প্ৰাইস লিষ্ট দিবলৈ চেষ্টা কৰিম আৰু এইখন শ্বৰুমত আপোনালোকে একদম জেনুইন কাৰ পায় আজি আমি সব কাৰে বৰ্নেট খুলি দেখুৱাম মানে ইঞ্জিন সহকাৰে কাৰৰ প্ৰাইস লিষ্ট দিবলৈ চেষ্টা কৰিম কাৰৰ ইন্টেৰিয়ৰ এক্সটেৰিয়ৰ মানে সব দেখুৱাম আৰু সব ধৰণৰ ফেসিলিটি এভেইলেবল আছে যেনেকুৱা আপোনালোকে অল অসমত ৰিফাইনান্স কৰিব পাৰে তো আপোনালোকে মোৰ পিছে পিছে আহি যাওক কাৰ চাবলৈ সব বিভিন্ন ধৰণৰ কাৰ আৰু বছৰৰ শেষৰ মা তো কিবা এটা অফাৰ পাব আপোনালোকে যদি এখন শ্বৰুমৰ পৰা কাৰ পারচেজ কৰে আৰু একদম সব জেনুইন কাৰ পায় অলপ সৰু সৰু কাৰৰ দাগি নাই যি কেইখন কাৰ বৰ্তমানে এইখন শ্বৰুমত এভেইলেবল আছে আমাৰ ইয়াৰ পৰা 80,000 টাকা দি গাড়ী লৈ যাব পাৰে ওকে গাইস 80,000 টাকা কোনটো গাড়ী পায় আপোনালোকে সব জানাবলৈ চেষ্টা কৰিম Alto800 তো এইখনৰ বিষয়ে কক মানে কিমান আছিল এইখন এখন আপোনাৰ 2017 মডেল ন তো রান কিমান হৈছে রান হৈছে 57,000 রান হৈছে ন একদম সব জেনুইন পায় না জেনুইন আছে সব বাকি ইন্টেরিয়রও আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম প্লাস ইঞ্জিনও দেখুৱাম তো এবাৰ ভিতৰত আপোনালোকে চাওক ভিতৰত একদম সব ওকে মানে এসি পায় তাৰ পিছত পাৱাৰ উইন্ডো পায় পাৱাৰ স্টিয়ারিং পায় মিউজিক সিস্টেম পায় মানে সব ফেসিলিটি এভেইলেবল আছে ইঞ্জিন চাওক ইঞ্জিন একদম সিল প্যাক আছে চাওক তো এইখনৰ প্রাইস কিমান ৰাখিছে এখানে আপনার 2,80,000 2,80,000 টাকা প্রাইস ৰাখিছে ন আৰু ফাইনান্স কৰিলে ডাউন পেমেন্ট কিমান দিব লাগিব 80,000 টাকা দিলে আহি যাব 80,000 টাকা ডাউন পেমেন্ট দি গাইস এই গাড়ী আপোনালোকে আপোনালোকৰ ঘৰত লৈ যাব পাৰে আৰু এটা কথা লোৱাৰ পিছত যদি গাড়ী বেয়া হৈ যায় ৰিস্কটো কোনে ল'ব আপোনালোকে না যে লৈছে তাৰ লোৱাৰ আজি লৈ গল কালি যদি বেয়া হৈ গল কালি হলে আমি আছো রিস্ক আপোনালোকে রিস্ক ল'ব ন তো গাইস আজি যদি আপোনালোকে এইখন ডিলাৰৰ পৰা গাড়ী লৈ যায় লৈ যোৱাৰ পিছত যদি ধৰক কালি নাইবা পৰহি যদি বেয়া হৈ যায় মানে এসপ্তাহৰ ভিতৰত যদি বেয়া হৈ যায় যদি আপোনালোকে দেখা পায় যে ইঞ্জিনৰ কিবা কাম ওলাইছে এনে দাদাই আপোনালোকক ডাইৰেক্ট কৈ দিছে সিল প্যাক ইঞ্জিন আপোনালোকক মই দেখুৱাইছো তথাপিও যদি ইঞ্জিনৰ কিবা কাম ওলাই যায় আপোনালোকে যিখিনি টকা দি গাড়ী লৈছিল গাড়ী আহি দি থৈ যাব টকা আপোনালোকক ৰিটাৰ্ণ কৰি দিব মানে এনেকুৱা মানে গ্যাৰান্টি সহকাৰে গাড়ী পায় নেক্সট আছিল XUV300 W8 ইঞ্জিন চাওক বৰ্নেট খুলি ৰাখিছে তাৰ কাৰণ হল ইঞ্জিন দেখুৱাৰ কাৰণে দাদাই মোক কৈছে অলপ আগতে সব সিল প্যাক পায় এই কাৰণে আপোনালোকক দেখুৱাৰ কাৰণে বৰ্নেটটো খুলি ৰাখিছে পেট্ৰলৰ আছিল ন পেট্ৰলৰ আছিল ফ্ৰন্ট লুকস একদম ওকে তো বৰ্নেটটো অলপ নমাই দিয়কচোন ওকে তো সাইড প্ৰফাইল চাওক টায়াৰ চাৰিওটা একদম ওকে প্লাস আপোনালোকে এইখনত এলয় হুইল পায় তো ভিতৰত আপোনালোকক মই দেখুৱাম তাৰ আগতে বেক সাইডটো চাওক বেক সাইডতো অলপ সৰু সৰু দাগি নাই মানে নন এক্সিডেন্টাল নন ৰিপেয়াৰিং মানে নন স্ক্ৰেচেস তো এখনৰ অলপ ইন্টেৰিয়ৰ চাওক ইন্টেৰিয়ৰত আপোনালোকে পায় এসি এয়াৰ বেগ মিউজিক সিস্টেম তাৰ পিছত ৰিয়াৰ পাৰ্কিং কেমেৰা তাৰ পিছত আপোনালোকে 6 স্পিড ম্যানুয়াল ট্ৰান্সমিশন আৰ্মৰেষ্ট বেকৰেষ্ট হেডৰেষ্ট মানে সব এভেইলেবল আছে এইখনত তো এইখনৰ ৰান কিমান হৈছে 57,000 রান ন কিমানৰ আছিল এইখন এখন 20 আছিল 20 ওকে তো এইখনৰ প্ৰাইস কিমান ৰাখিছে আপোনালোকে 9.5 লাখ 9.5 লাখ টাকা প্রাইস রাখিছে নতুন কিবা 14 লাখ নাকি অন রোড 14 লাখ আৰু ফাইনান্স কৰিলে কিমান দিব লাগিব ফাইনান্স আপোনাৰ 2 লাখ টাকা দিব লাগিব 2 লাখ টাকা যদি লৈ আহে প্ৰায় ধৰকচোন 14 লাখ টাকা দামৰ গাড়ী মানে নতুন যেহেতু 14 লাখ দাম লাগিছে 9.5 তো 2 লাখ টাকা ডাউন পেমেন্ট দি আপোনালোকে আপোনালোকৰ ঘৰত লৈ যাব পাৰে মানে অল অসমতে ৰিফাইনান্স হয় এনেকুৱা নহয় যে বাক্সাত নহব ওদালগুৰিত নহব হদিয়াত নহব এনেকুৱা নহয় একদম অল অসমত ৰিফাইনান্স কৰিব পাৰে আপোনালোকে দুবৰিৰ পৰা ল'ব পাৰে তাৰ পিছত তিনিচুকীয়া একদম সব ঠাইৰে পৰা ৰিফাইনান্স হৈ যায় এইখন শ্বৰুমত ওকে আৰু নিউ ইয়াৰ যেহেতু আহি আছে আৰু ইয়াৰ এন্ডিং তো কিবা স্পেশালি অফাৰ ৰাখিছে না গাড়ী নিউ ইয়াৰৰ কাৰণে 5,000 টাকা এটা ডিসকাউন্ট ৰাখিছো 5,000 টাকা এটা ডিসকাউন্ট ৰাখিছে বলেৰো মানে সব ইঞ্জিন মেন গাইস গাড়ীৰ এক্সটেৰিয়ৰ ইন্টেৰিয়ৰ মেন নহয় ইঞ্জিন মেন সেই কাৰণে সব গাড়ীৰ বৰ্নেট খুলি ৰাখিছে ইঞ্জিন দেখুৱাৰ কাৰণে সব একদম ইঞ্জিন ওকে আৰু এইখন টি সিৰিজৰ গাড়ী এক বছৰ বস্তই হৈছে এই বলেৰোখনত বাকি কালাৰ কন্ডিশন গাইস মজা লাগিছে বৰ্নেটটো অলপ নমাই দিয়কচোন তো ইঞ্জিন কেনেকুৱা লাগিছে কমেন্ট কৰক চাওক ফ্ৰন্ট লুক চাওক গাড়ী একদম নতুন টায়াৰ চাৰিওটা একদম ওকে চাওক বলেৰো সাইড প্ৰফাইলটো আপোনালোকে এবাৰ চাই লওক আপোনালোকে ওৱাকৰাউণ্ড লৈ লওক টায়াৰ একদম ওকে বেক সাইড চাব লগা ইন্টেৰিয়ৰ এক্সটেৰিয়ৰ একদম ওকে এবাৰ আপোনালোকে ইন্টেৰিয়ৰ চাই লওক চাওক
সব মেনুৱেল পায় আপোনালোকে, পাৱাৰ ষ্টেৰিং পায়, তাৰপিছত মেনুৱেল পাৱাৰ উইণ্ডো, মিউজিক চিষ্টেম। সিটৰ পৰা এতিয়ালৈকে প্লাষ্টিক আঁতৰোৱা নাই, মানে একদম ভিতৰত অকে, বাহিৰতো অকে। তো এইখনৰ বয়স কিমান হৈছিল? এখন আপোনাৰ 1 বছৰ 6 মাহ। 1 বছৰ 6 মাহ। ৰান কিমান হৈছে? ৰান 7000। 7000 ৰান হৈছে ন? ডিজেলৰ ন? ডিজেলৰ প্ৰাইচ কিমান ৰাখিছে? এই 8.5 লাখ টকা, 8,50,000। আৰু ফাইনেন্স কৰিলে কিমানত ওলাব? মোটামুটি 1.5 লাখ, 30% দিব লাগে। 1.5 লাখ টকা যদি আপোনালোকে লৈ আহে, এই সুন্দৰ নতুন বলেৰো আপোনালোকে আপোনালোকৰ ঘৰত লৈ যাব পাৰে এইখন শ্বৰুমৰ পৰা। আৰু এই শ্বৰুমখন কথা আপোনালোকক মই লোকেশ্যন দিম, তাৰ আগতে আপোনালোকে এই শ্বৰুমৰ প্ৰত্যেকখন গাড়ী চাই লওক। নেক্সট আছিল Alto800। এইখনৰো বৰ্নেট খুলি ৰাখিছে ইঞ্জিন দেখুৱাৰ কাৰণে। মই ভিডিঅ'ৰ প্ৰথমতে কৈছিলোঁ, আজিৰ ভিডিঅ'ত আপোনালোকক মই একদম ইঞ্জিন দেখুৱাই তাৰপিছতে গাড়ীৰ প্ৰাইচ লিষ্ট দিবলৈ চেষ্টা কৰিম। বাকী ইঞ্জিন চিল পেক ন? চিল পেক। অ'কে, আপোনালোকে চাই গাইজ গম পাইছে। আৰু ফ্ৰণ্টৰ লুকছটো এবাৰ আপোনালোকে চাওক। ফ্ৰণ্টৰ লুকছটো একদম অ'কে, চাব লগা নাই, অলপো সৰু সুৰা দাগি নাই। বাকী ৱাশ্বিং কৰাৰ লগে লগে গাড়ী একদম নতুনৰ দৰে হৈ যাব। বাকী টায়াৰ অ'কে, বেক চাইডটো চাওক গাইজ, বেক চাইডো অ'কে। তো বয়স কিমান হৈছে এইখনৰ? এখন 2016। 2016। পেচেঞ্জাৰ চাইড প্ৰফাইলটো চাওক, একদম অ'কে, অলপো সৰু সুৰা দাগি নাই। অ'কে, তো নেক্সট এইখনৰ ৰান কিমান হৈছে? ৰান 67। ভিতৰত কি পায় এইখনত? এখানে আপনার পাওয়ার উইন্ডো আছে, এয়ারব্যাগ পাওয়ার উইন্ডো আছে, আপনার পাওয়ার স্টিয়ারিং আছে। ইয়ারব্যাগও পাব আপোনালোকে গাইজ, তাৰপিছত মিউজিক চিষ্টেমও পাব। প্ৰাইচ কিমান এইখন? এখানে আপনার 2,70,000। আৰু ফাইনেন্স কৰিলে কিমানত ওলাব? মোটামুটি আপনার 70,000 টাকা, 80,000 টাকা দিলে ওলাই যাবে। মানে 70,000 নাইবা 80,000 টকা যদি লৈ আহে, আপোনালোকে এই গাড়ী আপোনালোকে আপোনাৰ ঘৰত লৈ যাব পাৰে। দাদাই প্ৰথমতে কৈছিল দাদাৰ ইয়াত 80,000 টকাত গাড়ী পায়, মানে 80,000 টকা ডাউন পেমেণ্ট দি এই গাড়ী আপোনালোকে আপোনালোকৰ ঘৰত লৈ যাব পাৰে। নেক্সট আপোনালোকক মই দেখুৱাবলৈ ওলাইছোঁ Dzire BS6ৰ। আপোনালোকে জলদি আহি যাওক Dzire চাবলৈ, বহুতে ডিমাণ্ড কৰি আছিল Dzire দেখুৱাব লাগে। তো Dzire এভেইলেবল আছে। তো এয়াই চাওক Dzire, ফ্ৰণ্ট লুকছটো একদম অ'কে। এই চাওক, ফ্ৰণ্টত চাব লগা নাই, তো অলপ বনেটটো খুলি দিয়ক এইখনত। চাওক একদম সিল পেক ইঞ্জিন, চাব লগা নাই। পেট্ৰলৰ ন? পেট্রোল। অ'কে, তো টায়াৰ চাৰিওটা একদম অ'কে, টায়াৰো চাব লগা নাই। বাকী বেক চাইডটো চাওক গাইজ, বেক চাইডটো বহুত ধুনীয়া। এই চাওক, অলপো সৰু সুৰা দাগি নাই। অলপ ভিতৰত দেখুৱাবলৈ ট্ৰাই কৰিম। ভিতৰত আপোনালোকে পাৱাৰ উইণ্ডো, পাৱাৰ ষ্টিয়াৰিং, মিউজিক চিষ্টেম, AC, সব ফেচিলিটি এভেইলেবল আছে। তো এইখন কিমানৰ আছিল? এখন 2021। 2021 ন? প্ৰাইচ কিমান ৰাখিছে এইখনৰ? এখানে আপনার 6.5 লাখ। আৰু ফাইনেন্স কৰিলে কিমানত ওলাব? 1.5 লাখ টাকা দিলে ওলাই যাবে। 1.5 লাখ টকা যদি দিয়ে মানে ওলাই যাব ন? ওলাই যাব। অ'কে, নেক্সট আছিল সুইফট। এইখনৰ বিষয়ে কওক। এখানে আপনার 2018 লাস্টর। 18 লাষ্টৰ ন? একদম ইঞ্জিন, বেক চাইড, সাইড প্রোফাইল সব ওকে। তো অলপ বৰ্নেটটো দাঙি দিয়কচোন। এই চাওক, ভিতৰত আপোনালোকে পায় AC, ইয়াৰ বেগ, তাৰপিছত পাৱাৰ ষ্টিয়াৰিং, পাৱাৰ উইণ্ডো। এবাৰ আপোনালোকে ইঞ্জিন চাওক, ইঞ্জিন একদম ওকে, চাব লগা নাই। এই চাওক, সিল পেক ইঞ্জিন। তো বৰ্নেটটো অলপ নমাই দিয়কচোন। প্ৰাইচ কিমান? প্রাইস হলো 5,60,000। আৰু ফাইনেন্স কৰিলে কিমান দিব লাগিব এইখনত? 1 লাখ টাকা দিলে ওলাই যাব। VXI 2018 লাস্টর। 2018 লাষ্টৰ মডেল আছিলে। তো ইয়াৰত নিউ কালেকশ্যন আহি আছে আপোনাৰ ইয়াত? নিউ কালেকশন আহি আছে। ওকে, ওটা এভেলেবল আহি যাব। ওকে। আৰু পাৰ্কিঙতো গাড়ী এভেইলেবল আছে আপোনালোকৰ? পার্কিংত আছে। আপোনালোকে পাৰ্কিঙত আহি ভিজিট কৰিব পাৰে। তো এইবিলাকে বলেৰো XUV এভেইলেবল পাব পাৰ্কিঙতো। ওকে, সো গাইস এই শ্বৰুমখন আছে হাউলি ৱাৰ্ড নম্বৰ 1ত। হাউলি যিটো নেশ্যনেল হাইৱে আছে, হাইৱেৰ পৰা অলপমান নামি আহিলে আপোনালোকে এই শ্বৰুমখন দেখা পাব। আৰু এই শ্বৰুমখনৰ নাম আছিল হাউলি মটৰছ এণ্ড ৱৰ্কশ্বপ। দাদাৰ নাম্বাৰ স্ক্ৰীনত আহি আছে। এই চব শ্বৰুমখনৰ মই একবাৰ বাহিৰৰ পৰা দেখুৱাই দিবলৈ ট্ৰাই কৰিম। তো গাইস আজিৰ ভিডিঅ' এইখিনিয়ে। তো যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব